লঙ্কাত জুই লাগিছে পিছে এবাৰ জুই হনুমানে লগোৱা নাই এবাৰ লঙ্কা জ্বলাইছে ৰাজপক্ষে পৰিয়ালে ভূতৰ বাবে হিতাধিকাৰী সৃষ্টি কৰা ৰাজনৈতিক নেতাসকলৰ বাবে আজি আমি লৈ আহিছো এই বিশেষ প্ৰতিবেদন হিতাধিকাৰী ৰাজনীতিয়ে এখন দেশক কেনেদৰে ধ্বংস কৰিব পাৰে তাৰে জ্বলন্ত উদাহৰণ হ'ল দ্বীপৰাষ্ট্ৰ শ্ৰীলংকা খাবলৈ খাদ্য নাই চিকিৎসালয়ত ঔষধ নাই বিদ্যুৎ নাই পেট্রোল পাম্পত তেল নাই সেয়েহে ক্ষুব্ধ জনতা এতিয়া ওলাই আহিছে ৰাজপথলৈ জনতা জনাৰ্দনৰ ক্ৰোধৰ অগ্নিত জাহ গৈছে সিংহলদ্বীপ শ্ৰীলংকা শ্ৰীলংকাৰ নাগৰিকে দখল কৰিছে ৰাষ্ট্ৰপতি প্ৰধানমন্ত্ৰীৰ ঘৰ ৰাষ্ট্ৰপতিৰ ঘৰত সোমাই কোনোবাই যদি সুইমিং পুলত স্নান কৰিছে কোনোবাই আকৌ পাকঘৰত সোমাই খাদ্য ৰান্ধিছে কোনোবাই টিভি চাইছে কোনোবাই আকৌ ৰাষ্ট্ৰপতিৰ বিচনাত উঠি WWE খেলিছে উত্তেজিত জনতাৰ মুখামুখি হ'ব নোৱাৰি এতিয়া দেশ পলোৱাৰ প্ৰস্তুতি চলাইছে ৰাষ্ট্ৰপতি ৰাজপক্ষে ৰাষ্ট্ৰপতি পদৰ পৰা ইতিমধ্যে পদত্যাগো কৰিছে শ্ৰীলংকাৰ ৰাষ্ট্ৰপতি গোটাবায়া ৰাজপক্ষে শ্ৰীলংকালৈ ভাল দিন কেতিয়া ঘূৰি আহিব সেয়া হ'ব লক্ষণীয় ভাৰততো হিতাধিকাৰী ৰাজনীতি কৰা নেতাসকলে শিক্ষা লওক শ্ৰীলংকাৰ পৰা ইণ্টাৰনেশ্যনেল ডেস্ক ৰিপৰ্ট My news any.